হেল্ল' এভৰিওৱান, আছালামু আলাইকুম, নমস্কাৰ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, মোৰো ভাল। মই চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আৰু এতিয়া বাজিছে ৰাতিপুৱা 1:30, আজি হৈছে 16 জুলাই। আৰু ৰাতিপুৱাই মই ৰেডি হৈ গ'লোঁ একেবাৰে। আৰু ক'ত যাম কি কৰিম দেখাই থাকিম আপোনালোকক, চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে। আৰু শেষত কেনেকুৱা পালে কমেণ্ট কৰি জনাব। ঘৰৰ পৰা ওলাই আহি এয়া সোমালোঁ ৰঙিয়াত, আৰু এইফালে আছে ভাইটি ভাইজান, কিবা চাই আছে সিহঁতে। আৰু আজি যাম ঘৰলৈ, হঠাৎ যাব লগা হ'ল। কিয় যাব লগা হ'ল এইটো বাৰু আপোনাক কৈ আছোঁ শেষত। আৰু এয়া হৈছে বেটা, সিহঁতেও যাব। মিষ্টাৰ নাযায় বাৰু, মিষ্টাৰো কিবা কাম আছে। আৰু এইটো হৈছে সৰু ভাগিনটো, চিপ্ছ খাই আছে। ৰঙিয়াৰ পৰা বজাৰ কৰি আহি পেলাই এয়া সোমালোঁ পাটাচাৰ গুচি হোটেলত চাহ খাবলৈ। আৰু এইফালে বহি আছে বেটা আৰু মই। আৰু হোটেলখনত সোমাই পেলাই কিবা নাম আছিল হোটেলখন মনত নাই, কিন্তু মানে নামটো ভালকৈ চোৱাই নহ'ল। হোটেলখন কিন্তু বহুত পৰিপাতি আছিলে, সোমাই কিবা এটা ভাল লাগি গৈছে। আৰু এইফালে হৈছে সৰু ভাগিনটো, সেই ৰাস্তাত টোপনি গৈছিল আৰু এতিয়াহে সাৰ পাইছে গাড়ীখন ৰখোৱাৰ কাৰণে। এই ভাইজনে সুধি আছিলে কি খাবি বুলি। আৰু হোটেলবোৰত মানে কি খোৱাটো পিছৰ কথা, কিন্তু চাফ চিকুণ বা পৰিপাতি হৈ থাকিলে সোমাই পেলাই ভাল লাগে। হেল্ল' এভৰিওৱান, আহি পালোঁ ঘৰ। আৰু মা বনাই থৈছে এয়া ৰাইচ কুকাৰত ভাত, আৰু মই উঠাই দিছোঁ মাংসখিনি কুকাৰত। এইফালে মা বনাই থৈছে নেচেৰা ভাজি আৰু দালিখিনি বনাই থৈছে। আৰু এয়া হৈছে আমাৰ ঘৰৰ জলকীয়া, যোৱাবাৰ আহোঁতে মই গছকেইডাল দেখাইছিলোঁ, এয়া ঘৰৰ জলকীয়া। হেল্ল' এভৰিওৱান, এতিয়া বাজিছে 5:00 আৰু মই আছৰৰ নামাজখিনি পঢ়ি উঠিলোঁ। আৰু বাহিৰত এয়া দি আছে বৰষুণ, বতৰৰ মানে কোনো ঠিকে নোহোৱা হৈছে, কেতিয়া বৰষুণ দিয়ে কেতিয়া ৰ'দ দিয়ে। বতৰৰ কোনো ঠিকে নোহোৱা হৈছে, ৰ'দ দি দি হঠাৎ বৰষুণ দিয়ে। আৰু এয়া ভাটিবিলাক মানে দুপৰীয়া 2টামান বজাৰ পৰাই বৰষুণ দিছিলে। আৰু এইফালে আছিলে নয়নতৰা ফুলকেইডাল, কিন্তু বানপানী উঠিছিলে, এই চিতলৰ চিৰিখন মানে ওপৰৰ চিৰিখনলৈ উঠিছিলে, তাৰ কাৰণে নয়নতৰা ফুলবিলাক মৰি গ'ল। চাইডৰখিনি আছে বাৰু। এইফালে মা পৰি নামাজ পঢ়ি উঠি টপজি গণি আছে, আৰু বেটাক মাকে খুৱাই আছে ভাত। দুপৰীয়া সি ভাত নাখালে, তাৰ কাৰণে এয়া ভাতিবিলাক ভাত খুৱাই আছে মাকে। আৰু আজিকালি সৰু ল'ৰা ছোৱালীয়ে এয়া মোবাইল নিদিলেও ভাতে নাখায়, তাক বাৰু বেছি মাকে মোবাইল নিদিয়ে, কিন্তু আজি অলপ কান্দি আছিলে, তাৰ কাৰণে এয়া মোবাইল দি দিছে। এয়া আমি ভাতিবিলাক নামাজ পঢ়ি গোটেইকেইটাই খালোঁ ম'ম, ভাইজানে লৈ আহিছিলে। আগৰবাৰো দেখাইছিলোঁ বাৰু, বহুত টেষ্টি হয় ম'ম'খিনি। আৰু লগত দিয়ে জলকীয়াৰ চাটনি, আগতে নিজে বনায় জলকীয়া চাটনি, ইমান জ্বলা দিয়ে। মগৰীবা নামাজ পঢ়ি চাহ খালোঁ, আৰু এতিয়া গোটেইকেইটাই বহি একেলগে কথা পাতি আছোঁ, লগতে খাই আছোঁ এয়া চিপ্ছ, যিটো মই বহুত বেছি ভাল পাওঁ। আৰু এইফালে আছে বেটা, আৰু মা আছিলে, কোনোবাই ফোন কৰিছে, সেইকাৰণে মা কথা পাতি আছে। কি খাইছা তুমি, কি খাই আছা, হা পিত পিত খাই আছা, তুমি কি খাই আছা, কি খাই আছা, তুমি কি খাই আছা, এইটো হাচনা ন, পিত খাই আছা, পিত আৰু তেতেল, আৰু কি খাইছা, তেতেল পিত খাইছা, পিত। আৰু সৰুটো মানে সৰু ভাগিনটোৱে খাই আছে পিত মানে চিপ্ছ, আৰু তেতেল মানে হৈছে চকলেট। আচলতে সৰু ল'ৰাবোৰৰ মানে কথাবিলাক মাকেহে ভালকৈ বুজি পায়, সেইকাৰণে কোৱা হয় যে মাক আৰু সন্তানৰ দৰে সম্পৰ্ক হয়তো পৃথিৱীত ক'তোৱে নাই। মাক আৰু সন্তানৰ যিটো সম্পৰ্ক থাকে, যিহেতু সৰু ল'ৰাবোৰৰ কথাবোৰ অকল মাকেহে বুজি পায়, ময়ো বুজি নাপাওঁ। ভাইটিয়ে কৈছে পিত মানে চকলেট আৰু অটেডেল মানে চকলেট আৰু পিত মানে হৈছে চিপ্ছ। এভৰিওৱান, আজি নেক্সট ডে ৰাতিপুৱা হয় আৰু ব্ৰেকফাষ্ট কৰি উঠিলোঁ। এইফালে পঢ়ি আছে কিতাপ নেওতা মুখস্থ কৰি আছে। আৰু এয়া ভাইটিয়ে অৰ্ডাৰ দিছিল ইয়াৰিংছ ফ্লিপকাৰ্টৰ পৰা, 15 জোৰ আছে ইয়াতে, 129 টকা। আৰু এই সদায় পিন্ধিবৰ কাৰণে ভাল হয় মানে ডেইলি ইউজৰ কাৰণে।
আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কৰি দিবা, আৰু মোৰ চেনেলটো যদি নতুন কোনোবাই চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিবা। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই।